জুলাই মাহত আৰু এটা আমি এডভাৰটাইজ ওলাব খুজিছো যত 22,776টা পোষ্ট থাকিব তাৰ মানে ওভারলেপিং ওয়েটিং লিষ্ট যেটো আপোনালোকে মাঝে মাঝে কৈ থাকে যে 1 লাখ নহব চৰকাৰৰ পুঁজি নাই কাৰণে 1 লাখ দিয়া নাই এই গুটেই সম্ভাৱনা নাকচ কৰি কোনোবা যদি মাজত চাকৰি পাই চাকৰি এৰিও গৈছে হে গুটেই বিলা কভাৰ কৰি আমি 22,765টা পদৰ এডিশনেল আমি এডভাৰটাইজমেন্ট উলিয়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছো তাৰ বিভাগ কেটা হ'ব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ তিনিওটা কোম্পানীৰ 2,500 পোষ্ট যেটো নতুন বিজ্ঞাপন ওলাব জুলাই মাহৰ শেষ সপ্তাহ কৃষি বিভাগত যেটো আমাৰ এটা পোষ্ট আছে এটা কি বুলি কয় হেমজিখিনি এক্সটেনশ্যন এচিষ্টেণ্ট বুলি কোৱা হয় তাতে আমাৰ 2,500 পোষ্ট ওলাব 2,500 এইটো গ্ৰেড 3 পোষ্ট হয় গ্ৰাম সেৱক বুলি যিটো কোৱা হয় পুলিচত আৰু 2,000 পোষ্ট ওলাব স্বাস্থ্য বিভাগত আৰু 600 পোষ্ট ওলাব গ্ৰেড 3 অসম চৰকাৰৰ বিভিন্ন বিভাগত ওলাব 2,519টা গ্ৰেড 4 বিভিন্ন বিভাগত ওলাব 1,347টা পঞ্চায়ত এণ্ড গ্ৰামোন্নয়ন বিভাগত পঞ্চায়ত ছেক্ৰেটৰীকে আদি কৰি বিভিন্ন পদত ওলাব 1,000টা আৰু শিক্ষা বিভাগৰ তিনিওটা ক্ষেত্ৰতে এলিমেণ্টাৰী হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰক লৈ আৰু পোষ্ট ওলাব 10,219টা তাৰমানে 1,00,000 নিযুক্তিৰ বিপৰীতে আমি 1,00,000 প্ৰায় 15,000 আমি নিযুক্তি কৰিম যাতে কোনোবা অভাৰলেপিং ৱেটিং লিষ্ট হ'লেও এট দ্য এণ্ড অফ দ্য ডে ইট ইজ একজেক্টলি 1,00,000 আৰু সেই পৰ্যায়ত আমি যাব পাৰোঁ